ভাৰতৰ ভাবুকিত অৱশেষত হৈমান হল ব্ৰিটেইন। কৰোনাৰ কোভিশ্বিল্ড প্ৰতিষেধকক স্বীকৃতি দিলে ব্ৰিটেইনে। পূৰ্বে ব্ৰিটেইনত প্ৰৱেশৰ ক্ষেত্ৰত নিষিদ্ধ ঘোষণা কোভিশ্বিল্ড, অৰ্থাৎ কোভিশ্বিল্ড গ্ৰহণকাৰীৰ ব্ৰিটেইনত প্ৰৱেশৰ অনুমতি নাছিল। স্বস্তিৰ নিশ্বাস পেলাইছে ভাৰতত কৰোনাৰ প্ৰতিষেধক ৰূপে কোভিশ্বিল্ড গ্ৰহণকাৰীসকলে। ব্ৰিটেইনে ভাৰতৰ কোভিশ্বিল্ড গ্ৰহণকাৰীক দেশখনত প্ৰৱেশৰ ক্ষেত্ৰত অনুমতি দিয়া নহ'ব বুলি ঘোষণা কৰিছিল। ব্ৰিটেইনত কোভিশ্বিল্ডক স্বীকৃতি নিদিয়াৰ ফলত ইংলেণ্ড ভ্ৰমণলৈ যাবলগীয়া ভাৰতীয় নাগৰিকসকল যথেষ্ট বিপাঙত পৰিছিল। অৱশ্যে ইংলেণ্ডৰ এই সিদ্ধান্তত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ভাৰতে। ব্ৰিটেইনৰ কোভিড নীতিক বৈষম্যমূলক ঘোষণা ভাৰতৰ। ব্ৰিটিছ নাগৰিকৰ ক্ষেত্ৰত একেধৰণৰ নীতি গ্ৰহণ কৰিব বুলি সকিয়নি ভাৰতৰ। ব্ৰিটেইনৰ বিদেশ সচিব লিজ ট্ৰাছক আপত্তি দৰ্শালে এছ জয়শংকৰে। ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ হস্তক্ষেপৰ পাছত ব্ৰিটেইনে নিজৰ কোভিড নীতিত পৰিৱৰ্তন আনিলে। কৰোনাৰ অনুমোদিত প্ৰতিষেধকৰ তালিকাত ব্ৰিটেইনত অন্তৰ্ভুক্ত কৰে কোভিশ্বিল্ড। অৱশ্যে কোভিশ্বিল্ড লোৱা ইংলেণ্ড ভ্ৰমণকাৰী ভাৰতীয়ৰ সমস্যা এতিয়াও আঁতৰ হোৱা নাই। কোভিশ্বিল্ডে ব্ৰিটেইনত চাৰ্টিফিকেশ্যন নোপোৱা বাবে এনে ভাৰতীয় ব্ৰিটেইনত প্ৰৱেশ কৰিয়েই 14 দিনৰ কোৱাৰেণ্টাইনত যোৱাটো এতিয়াও বাধ্যতামূলক হৈ আছে। ইণ্টাৰনেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।